everyone, welcome to in exam. আজি এই ক্লাছত যিহেতু আমি ইমান দিনৰ পৰা APSC Prelims যিখিনি questions আহিছিলে subject wise আলোচনা কৰিছিলো তাৰে continuation ৰাখিম। এতিয়া আজি এইটো ক্লাছত APSC Prelims 2020 পেপাৰখন 23 এক্সামটো যিটো 2024 বৰ্ষত অনুষ্ঠিত হৈছিলে তাত অসম আৰু ইণ্ডিয়ান পলিটি যিখিনি আহিছিলে সেইখিনি আলোচনা কৰিম। আৰু ইয়াৰ আগৰ ক্লাছত যোৱা বৰ্ষৰ যিখন পেপাৰ অনুষ্ঠিত হৈছিল তাতে যিখিনি অসম আৰু ইণ্ডিয়ান পলিটি আহিছিল সেইখিনি আলোচনা কৰিছোঁ। আৰু ইয়াৰ আগৰ ক্লাছৰ বাকী যিকেইটা ক্লাছ অনুষ্ঠিত হৈ গৈছিল তাতে অসম হিষ্ট্ৰী কমপ্লিটলি আলোচনা কৰা গৈছে, যিমানকেইখন 2022, 23, 24 যিমানকেইখন পেপাৰ অনুষ্ঠিত হৈছিল। ঠিক আছে, এতিয়া প্ৰথম কুৱেশ্যনটো আহিছে কিহৰ ওপৰত? ডিলিমিটেশ্যন কমিশ্যনৰ ওপৰত। আৰু তেতিয়া সেইখিনি সময়ত এইটো এটা কাৰেণ্ট এফেয়াৰ্ছত অহা কুৱেশ্যনছ আছিলে। ইভেন এতিয়াও হ'ব, কাৰণ ৰিচেণ্টলি আমাৰ কি হৈছে, SIR হৈ গৈছে, SR হৈ গৈছে, প্লাছ ইলেকশ্যনো অনুষ্ঠিত হৈ গৈছে। The Delimitation Commission is approved by the President of India and works in collaboration with the Election Commission of India. Next is Article 82 of the Constitution of India states that the Parliament is required by law to enact a Delimitation Act following its census. Our census kiman bosor mure mure hoy? 10 bosorer mure mure hoy. The first delimitation exercise in post-independent India was held in 1952, depends upon the 1951 census. Next is the present delimitation of parliamentary constituencies has been done on the basis of 2001 census figure under the provision of the Delimitation Act of 2002. এতে সুধিছে কোন গেটা শুদ্ধ হয়। আৰু আমি যদি এফালৰ পৰা যদি ষ্টেটমেণ্ট কেইটা চাওঁ তেনেহ'লে প্ৰথম ষ্টেটমেণ্টটো কাৰেক্ট হয়। প্ৰেচিডেণ্টে পাতে, প্ৰেচিডেণ্টে এইটো বস্তু কি কৰে, কনষ্টিটিউট কৰে আৰু এপইণ্ট কৰে, কি কয় এই গোটেই ডিলিমিটেশ্যন কমিশ্যনখন, আৰু কাৰ আণ্ডাৰত কোলাবৰেট কৰে সেইটো হৈছে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া। নেক্সট হৈছে আৰ্টিকল 82। আৰ্টিকল 82 কনষ্টিটিউশ্যনত লিখাই আছে যে কিহৰ লগত জড়িত হৈছে? ডিলিমিটেশ্যন কমিশ্যনৰ লগত জড়িত হৈছে, য'ত পাৰ্লিয়ামেণ্টে ডিলিমিটেশ্যন গঠন কৰে। ডিলিমিটেশ্যন কমিশ্যন মানে হয়নো কি? এতিয়া আমাৰ যেনেকে ফৰ এক্সাম্পল অসমৰ যদি আমি চাবলৈ যাওঁ 126টা সমষ্টি আছে বিধানসভাত। তো এই 126টা সমষ্টিৰ যিটো এৰিয়া হ'ব, ঠিক আছে, আৰু তাৰ পৰা কেইজন জনপ্ৰতিনিধি যাব, বা আমি যদি চাবলৈ যাওঁ লোকসভাত আমাৰ কিমান আছে? আমাৰ লোকসভাত আছে 14খন আমাৰ সমষ্টি আছে, আৰু বাকী ৰাজ্যসভাত আছে 7খন। তো এই যে আমাৰ গোটেই অসমখনক যে এনেকে ভাগ কৰা গৈছে, যেনেকে আমি চাবলৈ যাওঁ, যদি আমি লোকসভাত চাব যাওঁ তেনেহ'লে কি গুৱাহাটী এটা আছে, বৰপেটা আছে, তাৰপিছত ইফালে আমি চাব যাওঁ শিলচৰ বুলি আছে। তো সেনেকে যে ভাগ ভাগ কৰি দিয়া গৈছে সেইটো বস্তু কাৰ আণ্ডাৰত হয়, কোনে কৰে সেই ভাগটো? সেইটো ডিলিমিটেশ্যন কমিটিয়ে কৰে। আৰু কিহৰ ওপৰত কৰে? সেইটো চেঞ্চাছৰ ওপৰত কৰে। কাৰণ আমি জানো যে আমাৰ ৰাইজৰ প্ৰতিনিধি হিচাপে আমি পঠাওঁ, অৰ্থাৎ গোটেইকেইজন প্ৰতিনিধি সেই সমষ্টিটোৰ যিমানখিনি মানুহ আছে তেওঁলোকক প্ৰতিনিধিত্ব কৰে। আৰু সেই সমষ্টিটোৰ যিমানখিনি জনসংখ্যা হ'ব সেইটোৰ ওপৰত ডিপেণ্ড কৰিহে প্ৰত্যেকখন ৰাজ্যৰ পৰা সমষ্টিৰ পৰা জনপ্ৰতিনিধি পঠোৱা হয়। আৰু সেইটো বস্তু কোনে চায়? ডিলিমিটেশ্যন কমিশ্যনে চায়। ঠিক আছে, আৰু গোটেই আৰ্টিকল 82 হৈছে ডিলিমিটেশ্যন কমিশ্যনৰ লগত জড়িত। নেক্সট এতিয়া দুটাতে দিছে, যেতিয়া 1952 প্ৰথমবাৰ ইলেকশ্যন হৈছিলে, ইলেকশ্যন হ'বৰ কাৰণে কি এগেইন ৰিপ্ৰেজেণ্টেশ্যন পঠাব লাগিব। ৰিপ্ৰেজেণ্টেশ্যন কেনেকৈ পঠাব? চেঞ্চাছৰ ওপৰত পঠাব। কিমান কেইখন ৰাজ্যত কিমান জনসংখ্যা আছে সেই জনসংখ্যাৰ ওপৰত নিৰ্ভৰ কৰি কেনেকৈ প্ৰতিনিধি পঠোৱা হ'ব, সেইটো 1951ৰ চেঞ্চাছৰ মতেই কৰা গৈছিল, যিটো 1954 যি ইলেকশ্যন কণ্ডাক্ট কৰা গৈছিল তাত নিৰ্ভৰ কৰা গৈছিল। ঠিক আছে, আৰু নেক্সটটো ঠিকে আছে যে ডিলিমিটেশ্যন কমিশ্যন যিটো হৈ গৈছিলে সেয়া 2001 চনৰ চেঞ্চাছৰ ওপৰতে নিৰ্ভৰ কৰিছিল। তো এতিয়া গোটেইকেইটা যদি শুদ্ধ হয় তেনেহ'লে হ'ব অপশ্যন নম্বৰ ডি কাৰেক্ট অপশ্যন। নেক্সট আছে কি যে কনচিডাৰ দ্য ফলোইং ষ্টেটমেণ্ট ৰিগাৰ্ডিং দ্য ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া। ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া আৰু ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া ইভেন এইবাৰ পৰীক্ষাটো খুব বেছি ইম্পৰ্টেণ্ট হয়। মই অলপমান আগতে ক'লোঁ যিহেতু বহুতকেইখন ৰাজ্যত ইলেকশ্যন সংঘটিত হৈ গৈছিলে, আৰু ইভেন আমাৰ অসমতো ইলেকশ্যন হৈ গৈছিল। তো ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া গোটেই চেপ্টাৰটো ফ্ৰম দ্য আৰ্টিকল 324 to 329 ভালকৈ আপোনালোকে চাই যাব। Consider the following statement regarding the Election Commission of India. Election Commission of India is constitutionally empowered to conduct free and fair election to the national and the state legislature, including the panchayat. The power of the ECI is derived from the Article 324. The Rajiv Kumar is the present Chief Election Commissioner who joined the office in the 15th May 2022. ECI is reconstituted every 5 years. Etia
মই যদি আমি ভালকে চাওঁ তেনেহ'লে প্ৰথম যিটো ষ্টেটমেণ্ট দিয়া গৈছে সেইটো ইয়ালৈকে ঠিকেই আছিলে কিন্তু যেতিয়া এই পঞ্চায়ত ৱৰ্ডটো দিলে তাতে হৈ গ'ল কি এইটো ভুল কাৰণ আমি জানো যে ষ্টেট ইলেকশ্যন কমিশ্যনাৰেহে পঞ্চায়ত অৰ্থাৎ যি পঞ্চায়তৰ ইলেকশ্যন কণ্ডাক্ট কৰে বা ব্লক লেভেলৰ যি মিউনিচিপালিটিৰ যি ইলেকশ্যন আছে কণ্ডাক্ট কৰে কিন্তু ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই কাৰ ইলেকশ্যন কণ্ডাক্ট কৰে সেয়া কৰে প্ৰেচিডেণ্টৰ ইলেকশ্যন প্ৰেচিডেণ্টৰ কৰে তাৰপিছত ভাইচ প্ৰেচিডেণ্টৰ কৰে তাৰপিছত লোকসভাৰ কৰে ৰাজ্যসভাৰ কৰে তাৰপাছত আমাৰ যদি চাব যাওঁ ষ্টেট লেজিছলেটিভৰ কৰে আৰু ষ্টেট কাউন্সিলৰ কৰে এইখিনি কয় কিন্তু যেতিয়া পঞ্চায়ত ৱৰ্ডটো দিয়াৰ লগালগ এইটো ইনকাৰেক্ট হৈ যাব আমি যদি চাব যাওঁ একটো ক'ত ক'ত আছে ইয়াত আছে আমি কাটি দিম এইকেইটা অপশ্যন আমাৰ নহয় নেক্সট ইছে দ্য পাৱাৰ অফ ইচিআই ক'ৰ পৰা ডিৰাইভ কৰে ফ্ৰম দ্য আৰ্টিকল 324 এতিয়া আপোনালোকে ভালকে চাব যে আগৰ যিটো কুৱেশ্যন আছিলে তাতেও দিছে 82 এতিয়াও দিছে ইয়াতে 324 অৰ্থাৎ যেতিয়াই আমি যদি চাব যাওঁ ইণ্ডিয়ান পলিটি যিমানে নপঢ়ক কিয় আৰ্টিকেল আপোনালোকে মনত ৰাখিবই লাগিব কাৰণ যদি আৰ্টিকেল যদি ইয়াতে 320 দি দিলে হয় এইটো সম্পূৰ্ণ ভুল হৈ গ'লে হয় তো সেইকাৰণে আমি আৰ্টিকেল মনত ৰাখিব লাগিব কাৰণ ভুল হোৱাৰ চান্সেছ আৰ্টিকেলতে আহি যায় যিহেতু আমাৰ পৰীক্ষা হলত বহুত কম সময় থাকে সেইকাৰণে পুতুককৈ আৰ্টিকেল মনত পেলাবলৈ আমাৰ কাৰণে কঠিনো হৈ পৰে সেইকাৰণে ভালকৈ মুখস্থ কৰি বস্তুখিনি ভালকৈ চাই যাব 324ৰ পৰাই ডিৰাইভ কৰে তো 2 হৈছে শুদ্ধ উত্তৰ নেক্সট দিছে কি ৰাজীৱ কুমাৰ ইজ দ্য প্ৰেজেণ্ট যিহেতু এইটো পেপাৰ তেতিয়া অনুষ্ঠিত হৈছিল এইটো হৈছে কাৰেক্ট এনচাৰ কিন্তু ইচিআই ৰিকনষ্টিটিউটেড এভৰি 5 years ইচিআই ইজ আ পাৰ্মানেণ্ট বডি এইটো 5 বছৰ মূৰে কি নহয় মানে নতুনকৈ গঠন কৰা নহয় ই এটা পাৰ্মানেণ্ট বডি হৈ যায় যেনেকৈ ফৰ এক্সাম্পল আমি যদি চাবলৈ যাওঁ তেনেকৈ ফাইনেন্স কমিশ্যন এভৰি 5 year হয় কিন্তু যেনেকৈ ৰাজ্যসভা এটা পাৰ্মানেণ্ট বডি হয় ঠিক তেনেকৈ ইচিআই হৈছে এটা কি পাৰ্মানেণ্ট বডি তো 4 নম্বৰ হৈ যাব ভুল 1 and 4 যদি ভুল হৈ যায় আমি শুদ্ধ উত্তৰটো পালোঁ কি 2 and 3 তো বি হৈ যাব আমাৰ শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যন consider the following statement regarding the goods and service tax GST ঠিক আছে GST is a successor to VAT used in India on the supply of the goods and service GST came into effect from the 1st July 2017 through the 101 constitutional amendment every decision of the GST council is taken by a majority of not less than কি দিছে ইয়াতে not less than 3/4 of the weight votes of the members present and voting GST council is chaired by the prime minister of India এতিয়া যদি আমি চাবলৈ যাওঁ যদি 14 নম্বৰ এই কুৱেশ্যনটো এটা লাষ্টৰ ষ্টেটমেণ্টটো যদি চাব যাওঁ ইয়াতে কি দিছে প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়াই কেতিয়াও GST কাউন্সিল শ্বেয়াৰ নকৰে কোনে কৰে সেয়া হৈছে ফাইনেন্স মিনিষ্টাৰে কৰে বৰ্তমানৰ কোন আছে ফাইনেন্স আমাৰ মিনিষ্টাৰ সেয়া হৈছে কি নিৰ্মলা সীতাৰামন তো তেওঁ হ'ব এই গোটেই যিখন ফাইনেন্স GST যিটো আমাৰ গঠন কৰা গৈছিলে কাউন্সিল তেওঁৰ তাতে চেয়াৰপাৰ্চন হ'ব আৰু সেই গোটেই GST কাউন্সিল কোন থাকিব যিমানবোৰ আমাৰ ইণ্ডিয়াৰ যিমানবোৰ ৰাজ্য আছে সেই ৰাজ্যবিলাকৰ ফাইনেন্স মিনিষ্টাৰৰ কি হ'ব এজন মেম্বাৰ হ'ব আৰু তেওঁলোকৰে মেজৰিটি থাকে 2/3 কাৰ থাকে 2/3 থাকে ষ্টেটৰ পৰা মেজৰিটি থাকে মানে তেওঁলোকৰ যদি ভোট দিয়ে তেনেহ'লে 2/3 ক'ৰ পৰা আহিব ষ্টেটৰ পৰা আহিব আৰু 1/3 ক'ৰ পৰা যাব ইউনিয়নৰ পৰা যাব যিহেতু 2/3টো হয় তেনেহ'লে এইটো হৈ যাব আমাৰ শুদ্ধ উত্তৰ কিন্তু আমি গম পালোঁ 4টো নহয় তো 4 ইয়াতে আছে আমি এইটো কাটি দিম নেক্সট দিছে যে 1টো হৈছে যে আমি জানো যে GST ইনডাইৰেক্ট টেক্স গুচাই কিনে এটা ভালকৈ যাতে এটা ষ্ট্ৰীমলাইন কৰিব পাৰে গোটেই ইনডাইৰেক্ট টেক্সৰ বস্তুটো সেইকাৰণে অনা গৈছিলে তো এইটো হৈছে শুদ্ধ আৰু 101 কনষ্টিটিউশ্যন এমেণ্ডমেণ্টৰ দ্বাৰাই GST অনা গৈছিল 2017 চনত তো 1 2 আৰু 3 হৈ যাব শুদ্ধ উত্তৰ অপশ্যন নম্বৰ ডি হৈ যাব আমাৰ ইয়াৰে কাৰেক্ট এনচাৰ নেক্সট কুৱেশ্যন কনচিডাৰ দ্য ফলোয়িং ষ্টেটমেণ্ট মই এইটো অলপমান কৰি দিছোঁ ঠিক আছে নেক্সট কুৱেশ্যন consider the following statement regarding article 226 again article 226 বুলি ক'লে আমি পুতুককৈ মনত পেলাব লাগিব যে কোনটো কথা সুধিছে ঠিক আছে সেইকাৰণে কৈছোঁ বাৰ আৰ্টিকেলখিনি ভালকৈ চাই যাব of the Constitution of India article 226 of the Constitution of India empowers a high court to issue writs regarding the habeas corpus mandamus certiorari তাৰপিছত দিছে কি prohibition quo warranto for the enforcement of the fundamental rights of the citizens for any other purposes ঠিক আছে the phrase for any other purposes refers to an enforcement of in ordinary legal
rights. This implies that the jurisdictions of the High Court is wider than the Supreme Court of India. Next is again the Supreme Court of India can issue writs only for an enforcement of the fundamental rights, not for the any other purposes. The High Court can issue writ to any person, authority, and government, not only within the territorial jurisdictions, but also outside the territorial jurisdiction if the cause of the action arises within the territorial jurisdictions. ঠিক আছে, এতিয়া আমি গম পালো ইয়াতে আৰ্টিকল 226 কিহৰ লগত জড়িত, সেয়া হৈছে ৰিটৰ লগত জড়িত। ৰিটছ কাৰ, সেয়া হ'ব হাইকোৰ্ট। আৰু আৰ্টিকল 32 কাৰ ৰিটৰ লগত জড়িত, সেইটো হৈছে কি সুপ্ৰিম কোৰ্টৰ লগত জড়িত। এতিয়া যেতিয়া ৰিটছ আমি গম পাইছো 5টা ৰিটত দিয়ে, এতিয়া 32 আৰু 226 ৰ এটাই পাৰ্থক্য আছে যে হাইকোৰ্ট আৰু সুপ্ৰিম কোৰ্টে দুইখন কোৰ্টে ৰিটছ দিব পাৰে, কিন্তু সুপ্ৰিম কোৰ্টে অকল ফাণ্ডামেণ্টেল ৰাইটছৰ ক্ষেত্ৰতে ৰিটছ প্ৰদান কৰিব পাৰে। অৰ্থাৎ ইয়াৰ যিটো অপশ্যন নম্বৰ 3 আছিলে, সেইটো অপশ্যন নম্বৰ 3 আছিল, সেইটো হৈ যাব কাৰেক্ট এনচাৰ। ঠিক আছে, আৰু হাইকোৰ্টে বেলেগ পাৰ্পাছৰ কাৰণেও ৰিটছ দিব পাৰে, not only the dimension of the ফাণ্ডামেণ্টেল ৰাইটছ। তো কি হ'ব, এইটো হৈ যাব শুদ্ধ উত্তৰ। তো যিহেতু আমি গম পালো যে হাইকোৰ্টে ফাণ্ডামেণ্টেল ৰাইটছৰ লগতেও বেলেগ বেলেগ পাৰ্পাছৰ কাৰণে ৰিটছ দিব পাৰে, সেইকাৰণে স্কোপটো কাৰ হ'ব ডাঙৰ, সেয়া হ'ব হাইকোৰ্টৰ ডাঙৰ, কাটছে সেইটো হ'ব সুপ্ৰিম কোৰ্টতছে। তো এইটো হৈ যাব শুদ্ধ উত্তৰ। নেক্সট দিছে যে হাইকোৰ্টে নিজৰ জুৰিডিকশ্যনৰ বাহিৰেও বেলেগ ঠাইতো কি কয় ৰিটছ প্ৰদান কৰিব পাৰে, যদিহে সেই ক্ৰাইমটো নিজৰ জুৰিডিকশ্যনত হৈছে। তেনেহ'লে এইটো হৈ যাব কাৰেক্ট এনচাৰ, কাৰণ যিহেতু নিজৰ এই জুৰিডিকশ্যনৰ ভিতৰত যিহেতু এটা কিবা ঘটনা সংঘটিত হৈছে, সেইকাৰণে সেই বাহিৰতো তেওঁলোকে হাইকোৰ্টে কি কৰিব পাৰিব, ৰিটছ প্ৰদান কৰিব পাৰিব। কিয়, কাৰণ কজ অফ দ্য ৰুট বা সেই যিটো জাগা বা যিটো মেইন ঠাই, সেইটো হৈছে কি হাইকোৰ্টৰ নিজৰে জুৰিডিকশ্যনৰ ভিতৰত। তো 1, 2, 3, 4 হৈ যাব আমাৰ কাৰেক্ট এনচাৰ। নেক্সট, which of the following autonomous council in Assam have been formed under the 6th schedule? খুবেই ইজি কুৱেশ্যন হয়। বড়োলেণ্ড টেৰিটৰিয়েল, কাৰ্বি আংলং, ডিমা হাছাও, ৰাভা হাছং। এতিয়া ইয়াৰে কি আমি জানো যে 6th schedule ভিতৰত অসমৰ 3খন অট'নমাছ কাউন্সিল আছে। এখন হৈছে কি বড়োলেণ্ড টেৰিটৰিয়েল, এখন হৈছে কাৰ্বি আংলং, আৰু এখন হৈছে কি ডিমা হাছাও। তো 1 and 2 হৈ যাব আমাৰ কাৰেক্ট এনচাৰ। কিন্তু বাকী যেকেইটা আছে ডিমা হাছাও, ৰাভা হাছং, সেয়া হৈছে কি আমাৰ ষ্টেটে যিবোৰ অট'নমাছ কাউন্সিল ক্ৰিয়েট কৰিছে তাৰ ভিতৰত আহিব। কিন্তু 6th schedule যিটো ইউনিয়নৰ ফালৰ পৰা আহে, সেইটো ক'ত থাকিব, তাতে 3খনেই আছে, বড়োলেণ্ড, নৰ্থ কাছাৰ বা আমি নৰ্থ কাছাৰ বা ডিমা হাছাও, আৰু এটা হৈছে কি কাৰ্বি আংলং। Next, consider the following statement regarding the special provisions for some states made by the Constitution. Article 371C provides for the special provisions for the state of Assam. Under this article, the President of India is empowered to provide for the creations of a committee of the Assam Legislative Assembly. Into Article 371C hoise kihor logot joito, সেয়া স্পেচিয়েল প্ৰভিজনৰ লগত জড়িত হয় ষ্টেটছৰ কাৰণে, কিন্তু কোনখন, অসম নহয়। অসম হৈছে কিমান, আৰ্টিকেল 371B, চিখন হৈছে কি মণিপুৰ। তো এইটো হৈ যাব ইনকাৰেক্ট। তো আমি যদি গম পালো যে এইটো ইনকাৰেক্ট। নেক্সট, আৰ্টিকেল 371 was added by the 22nd Amendment Act of 1969. Next is 371D, deals with the special provisions with respect to the state of Andhra Pradesh, and E with the establishment of Central University of the Andhra Pradesh. Next is 32 Constitutional Amendment Act, which was made in the 1973, inserted Article 371D and 371E of the Constitutions. এতিয়া যদি আমি এইটো ভালকে চাওঁ, তেনেহ'লে ইয়াতে সুধিছে ডাইৰেক্ট যে কোনকেইটা ইনকাৰেক্ট, এই বস্তুটো ভালকে চাব, কোনকেইটা ইনকাৰেক্ট সেইটো সুধিছে। এতিয়া আমি গম পালো 1 নম্বৰটো ইনকাৰেক্ট হয়। তো 1 ক'ত আছে, ইয়াত আছে, ইয়াত আছে, তো আৰু ইয়াত আছে, তেনে আমি 2 নম্বৰটো বি নম্বৰ অপশ্যনটো আমি কাটি দিম। এতিয়া 2 নম্বৰ দিছিলে 371C was added by the 22nd, সেইটো হ'ব ইনকাৰেক্ট। তো আমাৰ গম পালো যে 1 and 2 হৈ যাব ইনকাৰেক্ট। বাকি যে 371D, সেইটো কিহৰ লগত ৰিলেটেড হৈ যায়, 371D আন্ধ্ৰ প্ৰদেশৰ লগতে ৰিলেটেড। তো C আৰু 4 মানে 3 আৰু 4 হৈ যাব কাৰেক্ট এনচাৰ। Next, question number 18. Consider the following statement regarding the provisions of the official language of India. That is, Article 343 of the Constitution has made the Hindi Devanagari script
As the national language of India, the legislature of the state may, by law, adopt one or more than one languages in the use of the state as the official language. The Assam Official Language Act 1960 uh, sorry, has been legislated under the Article 345. সুধিছে কোনকেইটা statement শুদ্ধ হয় এতিয়া 343 আমি জানো অফিচিয়েল লেংগুৱেজৰ লগত জড়িত কিন্তু যিটো আমাৰ হিন্দী দেৱনাগৰী স্ক্ৰিপ্ট আছে সেইটো আমাৰ অফিচিয়েল লেংগুৱেজ অফ ইণ্ডিয়া হয় নাকি নেশ্যনেল লেংগুৱেজ অফ ইণ্ডিয়া হয় আমাৰ ইণ্ডিয়াত কোনো লেংগুৱেজে নাই আমাৰ কি আছে অফিচিয়েল লেংগুৱেজ আছে তেনেহ'লে এইটো হৈ যাব ইনকাৰেক্ট বাকী যেটা যি দিয়া গৈছে যে এখন ষ্টেটে এটাতকৈ বেছি অফিচিয়েল লেংগুৱেজ ল'ব পাৰে ফৰ এক্সাম্পল অসমত অফিচিয়েল লেংগুৱেজ কি আছে আমাৰ অসমীয়া আছে বাকী বৰাকৰ কাৰণে আমি যদি চাবলৈ যাওঁ তেনেহ'লে বঙালী ভাষা আছে বড়ো ভাষা আছে মণিপুৰী ভাষা আছে হয়নে নাই তো এইটো হৈছে কি কাৰেক্ট এনচাৰ অসমৰ ক্ষেত্ৰত যি অফিচিয়েল লেংগুৱেজ এক্ট আনিছিল আফটাৰ ভাষা আন্দোলন 1959 তো এইটো হৈ যাব আমাৰ কাৰেক্ট এনচাৰ তো ইয়াতে আমি যদি চাবলৈ যাওঁ কোনটো ইয়াতে সুধিছে কি কোনকেইটা কাৰেক্ট এনচাৰ তো গম পালো আমি 2 and 3 হৈ যাব আমাৰ কাৰেক্ট এনচাৰ তো অপশ্যন নম্বৰ বি হৈ যাব কাৰেক্ট এনচাৰ নেক্সট মেথছ দ্য ফলোইং কুৱেশ্যন দিছে এফালে দিছে কি শিডিউল কেইটা সুধিছে ইফালে হৈছে শিডিউল মেটাৰ কেইটা দিছে ঠিক আছে ফ'ৰ্থ শিডিউল অফ দ্য কনষ্টিটিউশ্যন ফ'ৰ্থ শিডিউল কিহৰ লগত জড়িত সেয়া হৈছে ৰাজ্যসভাৰ আসনৰ লগত জড়িত তো এলোকেশ্যন অফ দ্য চিটছ দ্য কনষ্টিটিউশ্যন অফ দ্য কাউন্সিল অফ দ্য ষ্টেট ডেট মিনছ ৰাজ্যসভা 11th শিডিউল সেয়া হৈছে পঞ্চায়তৰ লগত জড়িত তো পঞ্চায়ত ক'ত আছে ইয়াতে আছে নেক্সট ইছে কি 8th শিডিউল কিহৰ লগত জড়িত লেংগুৱেজৰ লগত জড়িত নেক্সট ইজ 3rd শিডিউল এটা থাকি গৈছে সেইটো হৈছে 1 নম্বৰ অপশ্যন সেইটো হৈছে কি ফৰ্মছ দ্য ওথ এণ্ড এফাৰ্মেশ্যন তো আমি গম পালোঁ যে এ হ'ব 4 A4 ইয়াতে আছে তো এইটোৱে হৈ যাব আমাৰ কাৰেক্ট এনচাৰ এতিয়া নেক্সট কুৱেশ্যনৰ ফালে আহিছোঁ কনচিডাৰ দ্য ফলোইং ষ্টেটমেণ্ট আছাম ৱাজ ফৰ্ম ইনটু আ চিফ কমিছনাৰ্ছ অফ প্ৰভিন্স ইন 1874 আছাম ৱাজ ডিক্লেয়াৰ্ড আ গভৰ্ণৰ্ছ প্ৰভিন্স ইন 1921 আৰু আমি জানো যে চিফ কমিছনাৰ প্ৰভিন্স কেতিয়া আনিছিল 1874 আৰু এইটো কেতিয়ালৈকে আছিলে 1874 পৰা 1905 তো এইটো হৈ যাব কাৰেক্ট আৰু প্ৰথম কাৰেক্ট ষ্টেটমেণ্ট আৰু প্ৰথমজন চিফ কমিছনাৰ কোন আছিলে কিটিক্স আছিলে আছাম ৱাজ ডিক্লেয়াৰ্ড আ গভৰ্ণৰ্ছ প্ৰভিন্স ইন 1921 এগেইন এইটো হ'ব কাৰেক্ট কাৰণ তেতিয়া প্ৰথমজন কোন আছিলে বিচন বেল আছিলে প্ৰথমজন গভৰ্ণৰ আছিলে আৰু কিমানলৈকে আছিলে 1921 পৰা 19 আমাৰ যদি চাবলৈ যাওঁ 37লৈকে গভৰ্ণৰ্ছ প্ৰভিন্স আছিলে তো দুইটাই হৈ যাব আমাৰ কাৰেক্ট এনচাৰ নেক্সট the protection of the wildlife comes under the which provisions fundamental duties DPSP 7 schedule fundamental rights আৰু এইটো গোটেইকেইটাতে হৈ যাব all of the correct তো অপশ্যন বি কাৰেক্ট এনচাৰ তো 7 শিডিউলটো আপোনালোকে এতিয়া ভালকে চাব লাগিব কোন কনকাৰেণ্ট লিষ্ট ইউনিয়ন লিষ্ট আৰু ষ্টেট লিষ্টত কোনকেইটা ছাবজেক্ট মেটাৰ আছে নেক্সট ইছে যে হুইচ অফ দ্য ফলোইং পেয়াৰ্ছ ইনকাৰেক্টলি কি দিছে ইনকাৰেক্টলি মেটছ ফাইনেন্স কমিশ্যন সেবি নীতি আয়োগ RBI ফাইনেন্স কমিশ্যন আমি জানো যে কনষ্টিটিউশ্যন বডি হয় আণ্ডাৰ আৰ্টিকল 280 সেবি ইজ আ ষ্টেটুটৰী বডি কাৰণ এখন আইনৰ অনুযায়ী বনোৱা গৈছিল সেবি নীতি আয়োগ ইজ আ কনষ্টিটিউশ্যনেল বডি আৰু RBI ইজ আ ষ্টেটুটৰী বডি এগেইন 1935 এইখিনি সময় RBI প্ৰতিষ্ঠা কৰা গৈছিলে নীতি আয়োগ কনষ্টিটিউশ্যনেল নহয় ই হৈছে এক্সট্ৰা কনষ্টিটিউশ্যনেল বডি বা এটা এক্সিকিউটিভ বডি তো আমি যদি চাবলৈ যাওঁ ইনকাৰেক্ট কোনটো হৈছে অনলি 3 যাব কাৰেক্ট এনচাৰ নেক্সট কুৱেশ্যন এন ইজ দ্য ফলোইং স্পীকাৰ অফ দ্য আছাম লেজিছলেটিভ এছেম্বলি ক্ৰনলজিকেল অৰ্ডাৰ পুলকেশ বৰুৱা কুলধৰ চলিহা দেৱেশ্বৰ শৰ্মা আৰু মহেন্দ্ৰ মোহন চৌধুৰী তো আমি জানো যে প্ৰথমজন কোন আছিলে বাবু বসন্ত কুমাৰ তাৰপিছত কোন আহিব দেৱেশ্বৰ হ'ব দেৱেশ্বৰ শৰ্মা হ'ব প্ৰথমজন ঠিক আছে তাৰ পাছত যেতিয়া 1952 ইলেকশ্যন হ'ল তেতিয়া কোন আহিব কুলধৰ চলিহা নম্বৰ হ'ব তাৰপিছত মহেন্দ্ৰ মোহন চৌধুৰী যি মহেন্দ্ৰ মোহন চৌধুৰী পিছলৈ অসমৰ মুখ্যমন্ত্ৰী হৈছিলে তো এওঁ হ'ব 3 নম্বৰ আৰু 4 নম্বৰ হ'ব পুলকেশ বৰুৱা তো এইটো হ'ব কি 3 2 4 1 2 3 4 আমি যদি সৰি 3 2 4 1 3 2 4 1 ক'ত আছে এইটো হৈ যাব আমাৰ কাৰেক্ট এনচাৰ Next question, which of the following statements are correct about the Women's Reservation Bill 2023? Women's Reservation Bill proposes 33% reservations. Similar reservations will also be provided within the ST and ST. The bill proposes that the reservation will continue for the 25 years. It is 25 বছৰ. The bill which reserve 33% of the seats for women in the Lok Sabha and the state assemblies including the quota for the OBC. এতিয়া এইটো যিখন বিল আহিছিল ইয়াৰে এই দুটা কাৰেক্ট হৈ যাব কিন্তু বাকি 3 and 4 কাৰেক্ট নহয় কেনেকে কাৰণ 25 বছৰ নহয় এইটো হ'ব কিমান 15 বছৰ
বাকী OBC কাৰণে কোনো ধৰণৰ কোটা দিয়া নাছিলে, OBC টো ষ্টেটৰ কাৰণে এৰি দিয়া গৈছিলে। তো আমাৰ 1 and 2 হৈ যাব কাৰেক্ট এনচাৰ। তো এইখিনি আছিলে যিখন 2024 অনুষ্ঠিত হৈছিলে APSC 2023 পেপাৰখন সেইখন। আৰু বাকীখিনি আমি ছাবজেক্ট ৱাইজ লৈ আনিম। যদি আপোনালোকৰ কিবা ডাউট আছে নিশ্চয় কমেণ্ট ছেকশ্যনত সুধিব। যদি ক্লাছটো চাই ভাল লাইক কৰিব। আমি আগলৈ লগ পাম নেক্সট এটা ক্লাছত। আজিলৈ আহিছোঁ।